চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰত ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে। ভাৰতীয় নিৰাপত্তা বাহিনীৰ দ্বাৰা এই আক্ৰমণ কৰা হৈছে বুলি ধাৰণা কৰা হৈছে, কিন্তু এই বিষয়ক লৈ পেলাই ভাৰতীয় নিৰাপত্তা বাহিনীসমূহৰ তৰফৰ পৰা কোনো স্পষ্ট ইংগিত বা স্পষ্ট ঘোষণা নাই। কিন্তু দাবী কৰা হৈছে, আলফা স্বাধীনৰ তৰফৰ পৰা দাবী কৰা হৈছে, তেওঁলোকে কৈছে এক প্ৰেছ বিবৃতিৰ জৰিয়তে যে আলফাৰ এটা কেম্পৰ ওপৰত ভাৰতীয় সেনাবাহিনীয়ে ড্ৰোনেৰে দেওবাৰৰ আবেলি চাৰি বজাত পৰা আৰম্ভ কৰা তিনিটা আক্ৰমণ কৰা হৈছিল। সেই তিনিটা ড্ৰোনেৰে আক্ৰমণ কৰা হৈছিল এটা কেম্পত, আলফা স্বাধীনৰ কেম্পত, ম্যানমাৰ ভূখণ্ডত থকা আলফা স্বাধীনৰ কেম্পত। আৰু সেই কেম্পত প্ৰথমটো যি আক্ৰমণ হৈছিল, সেই আক্ৰমণত দুগৰাকী আলফা স্বাধীনৰ কেডাৰ আহত হোৱা তথ্য আহিছে। দ্বিতীয়টো তাতে বোমা বিস্ফোৰণ হয় ড্ৰোনেৰে, তাৰ পাছত তৃতীয়টো যি বোমা ড্ৰোনেৰে নিক্ষেপ কৰা হৈছিল আলফা স্বাধীনৰ, সেই বোমাটো বিস্ফোৰিত নহয় বুলি সদৰি কৰা হৈছে। ভাৰতীয় সেনাবাহিনীয়ে যি দাবী কৰিছে আলফা স্বাধীনে কেনেদৰে ড্ৰোনেৰে আক্ৰমণ কৰা হৈছিল, কোনটো কেম্পত আক্ৰমণ কৰিছিল, সেই সন্দৰ্ভত আমি বিস্তৃতভাৱে আপোনালোকক এই মুহূৰ্তত দেখাব বিচাৰিছোঁ। দেওবাৰৰ বিয়লি ভাগটোত আচলতে ম্যানমাৰৰ আভ্যন্তৰত থকা আলফা স্বাধীনৰ কেম্পত কেনেদৰে আক্ৰমণ হৈছিল সেইসমূহ আমি এই মুহূৰ্তত ভিডিঅ' ৱালৰ জৰিয়তে দেখাবৰ কাৰণে চেষ্টা কৰিম। আচলতে যোৱাকালি দেওবাৰৰ দিনটোত তিনিটাকৈ বোমা নিক্ষেপ কৰা হৈছিল, ড্ৰোনেৰে সৈতে আক্ৰমণ কৰা হৈছিল, ড্ৰোনেৰে নিক্ষেপ কৰা হৈছিল নাগালেণ্ডৰ সিটোপাৰৰ অঞ্চল ম্যানমাৰৰ যি প্ৰায় 30 কিলোমিটাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ পৰা দূৰত্বত অৱস্থান গ্ৰহণ কৰিছে কেম্প এভাৰেষ্ট। সেই কেম্প এভাৰেষ্টটোত ভাৰতৰ দেশৰ ফালৰ পৰা ড্ৰোনেৰে তাত ড্ৰোন প্ৰেৰণ কৰা হৈছিল। ড্ৰোনত আছিল আচলতে তিনিটাকৈ বোমা, আৰু সেই তিনিটা বোমা সেই ৰিম'টৰে তাত কণ্ট্ৰল কৰা হৈছিল। আৰু ড্ৰোনখন গৈছিল আৰু সেই দুৰ্গম পাহাৰীয়া অঞ্চলেৰে অতিক্ৰম কৰি, আন্তঃৰাষ্ট্ৰীয় সীমা অতিক্ৰম কৰি প্ৰায় 30-35 কিলোমিটাৰ নিলগত, আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ পৰা নিলগত থকা সেই কেম্পটোলৈকে গৈছিল ড্ৰোন। আৰু ড্ৰোনৰ যেতিয়া কেম্পটোৰ ওপৰ পাইছিলগৈ, ঠিক তাৰ লগে লগে প্ৰথম অৱস্থাত আবেলি 4:10 প্ৰথমটো বোমা ড্ৰোনৰ পৰা নিক্ষেপ কৰা হৈছিল সেই কেম্পটোত। অৱশ্যে সেই কেম্পটোত 8:40 যেতিয়া বোমাটো নিক্ষেপ কৰা হ'ল ড্ৰোনৰ জৰিয়তে, তাৰ পাছত 2 মিনিটৰ পাছত সেই ড্ৰোনখনেৰে আৰু থকা বাকী দুটা বোমাৰে দ্বিতীয়টো বোমা তাত নিক্ষেপ কৰিল 4:12 ড্ৰোনখন তাৰ পৰা আঁতৰি যায়। আৰু প্ৰায় আৰু 8 মিনিটৰ পাছত অৰ্থাৎ 4:20 তৃতীয়টো বোমা সেই একেটা কেম্পৰ ওপৰলৈ গৈ কেম্পটোত তাত নিক্ষেপ কৰা হয়। আৰু ফলত 3 নম্বৰ বোমাটো তাত নিক্ষেপ কৰা হয় যদিও, কিন্তু তথ্য আহিছে আলফা স্বাধীনৰ তৰফৰ পৰা কোৱা হৈছে যে তৃতীয়টো বোমা ড্ৰপ কৰা হৈছিল ড্ৰোনৰ জৰিয়তে, কিন্তু তাত পৰাৰ পাছত কিন্তু বোমাটো বিস্ফোৰণ সংঘটিত নহয়, অৰ্থাৎ ব্লাষ্ট নহয়। কিন্তু তাৰ পূৰ্বে যি দুটা বোমা আচলতে ড্ৰোনৰ জৰিয়তে নিক্ষেপ কৰা হ'ল, সেই দুটা বোমা বিস্ফোৰণ হ'ল। আৰু সেই দুটা বোমা বিস্ফোৰণ সংঘটিত হোৱাৰ ফলত এভাৰেষ্ট নামৰ যিটো আলফা স্বাধীনৰ কেম্প আছে, সেই কেম্পটো ব্যাপক ক্ষতিগ্ৰস্ত হয়, বহু পৰিমাণ নষ্ট হয়। আৰু তাত যি দুগৰাকী কেডাৰ সামান্যভাৱে আহত হৈছে বুলি পেলাই আলফা স্বাধীনৰ তৰফৰ পৰা কোৱা হৈছে, কিন্তু আচলতে তাত কিমান সংখ্যক নেতা কেডাৰ আহত বা নিহত হৈছে সেই তথ্য কিন্তু এতিয়ালৈকে ৰাজহুৱা কৰা হোৱা নাই। আৰু সেই কেম্পৰ পৰা ইতিমধ্যে বোমা নিক্ষেপ কৰাৰ পাছত তিনিটা বোমা নিক্ষেপ কৰা হৈছিল, দুটা ফুটিলে এটা নুফুটিল। এই ঘটনাটো সংঘটিত হোৱাৰ পাছত নিশাৰ ভাগতে, সন্ধিয়াৰ ভাগৰ পৰাই সেই কেম্প পৰিত্যাগ কৰি অন্য স্থানলৈকে ঢাপলি মেলিছে আলফা স্বাধীনৰ সেই কেম্পত থকা প্ৰায় 100+ নেতা কেডাৰ। আৰু এই মুহূৰ্তত মই পুনৰবাৰ ক'ব বিচাৰিম যে সেইটোৱে এটা কেম্প যিটো কেম্পত আচলতে দীৰ্ঘদিন ধৰি বাহৰ পাতি আছিল আলফা স্বাধীনৰ উচ্চ সদন। 3খন সদন আছে তেওঁলোকৰ, উচ্চতম সদন, উচ্চ সদন আৰু নিম্ন সদন। এই কেম্পটো বাহৰ পাতি আছিল আলফা স্বাধীনৰ উচ্চ সদনৰ সভাপতি মেজৰ জেনেৰেল নয়ন অসম। আৰু মেজৰ জেনেৰেল নয়ন অসম হ'ল উচ্চতম সদনৰো এগৰাকী অন্যতম সদস্য। 3গৰাকী সদস্যৰে গঠিত উচ্চতম সদনৰ সভাপতি পৰেশ বৰুৱা সেই সদনখনৰ, আৰু তাৰে 2গৰাকী সদস্য আছিল মাইকেল অসম আৰু আনজন হ'ল নয়ন অসম। মুঠতে আলফা স্বাধীনৰ যেতিয়া আটাইতকৈ শীৰ্ষতম নেতা বুলি ক'ব পৰা যায়, সেই শীৰ্ষতম নেতৃত্বৰ 3গৰাকীৰ ভিতৰত এগৰাকী হ'ল নয়ন অসম। আৰু এই নয়ন অসমেই সেই কেম্পটোত বাহৰ পাতি আছিল মেজৰ জেনেৰেলগৰাকী, উচ্চতম সদনৰ তেওঁ সভাপতি। এই যি আক্ৰমণ সংঘটিত হ'ল যোৱা
যোৱাকালি দেওবাৰৰ আবেলি 4:10, 4:12, 4:20 এই ঘটনাত কিন্তু নয়ন অসম সেই সময়ছোৱাত আছিল নে নাই ক'ব পৰা অৱস্থাত নাই, কাৰণ তেওঁ বিভিন্ন স্থানলৈকে যায় সাংগঠনিক কামত, সেই তথ্য আছে। কিন্তু এই ঘটনাটো সংঘটিত বোমা আক্ৰমণ কৰাৰ সময়ত, বোমা নিক্ষেপ কৰাৰ সময়ছোৱাত তেওঁ আছিল নে নাই ক'ব পৰা অৱস্থাত নাই। আৰু এই গোটেই বিষয়টো লৈ পেলাই এতিয়া আন্তঃৰাষ্ট্ৰীয় সীমান্তত বিশেষ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। আলফা স্বাধীনে কৈছে যে এই ঘটনাৰ আঁৰত ভাৰতীয় সেনাবাহিনী জড়িত হৈ আছে, কিন্তু ভাৰতীয় সেনাবাহিনী বা ভাৰতীয় কোনো এটা নিৰাপত্তা সংস্থাই এই কথা স্পষ্ট কৰা নাই যে তেওঁলোকে এই ঘটনাটো সংঘটিত কৰিছে। কাৰণ বিষয়টো আছে বহুত জটিল, যে ডিপ্ল'মেটিক গেম, কাৰণ দেশখন বেলেগ দেশ, এখন সুকীয়া স্বাধীন দেশ, সেই দেশখনৰ স্বাধীন দেশখন ম্যানমাৰৰ আভ্যন্তৰত বাহৰ পাতি থকা ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ কেম্পত আক্ৰমণ কৰিছে নে নাই সেই কথা কিন্তু ভাৰতীয় কোনো এটা নিৰাপত্তা সংস্থাই এই মুহূৰ্তলৈকে সদৰি কৰা নাই। কিন্তু আলফা স্বাধীনে দাবী কৰিছে যে এই ড্ৰোন আক্ৰমণৰ ঘটনাত ভাৰতীয় সেনাবাহিনী জড়িত হৈ আছে। ইয়াৰ পূৰ্বেও 2015 চনৰ 9 জুন তাৰিখে ম্যানমাৰ মণিপুৰৰ ইটো পাৰৰ পৰা সিটো পাৰত থকা ম্যানমাৰৰ অঞ্চলছোৱাত বাহৰ পাতি থকা NACNK আৰু KYKL নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন দুটাৰ কেম্পত পাৰাচুটাৰে ভাৰতীয় সেনাবাহিনীয়ে আক্ৰমণ কৰিছিল। পাৰাটোপাৰ ইউজ কৰা হৈছিল, ব্যৱহাৰ কৰা হৈছিল, আৰু তাত 30তকৈ অধিক ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ নেতাকেইটা সেই আক্ৰমণটোত নিহত হৈছিল বুলি পেলাই বিভিন্ন প্ৰচাৰ মাধ্যমত সংবাদ মাধ্যম প্ৰচাৰ হৈছিল। আৰু সেই ঘটনাৰ পাছত এইটো হ'ব ম্যানমাৰত ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে, যদি ভাৰতীয় সেনাই বা ভাৰতীয় নিৰাপত্তা বাহিনীয়ে এই আক্ৰমণটো কৰিছে, তেতিয়াহ'লে হ'ব এইটো দ্বিতীয়টো বৃহৎ আক্ৰমণ, যিটোত আলফা স্বাধীনেই দাবী কৰিছে, স্পষ্ট কৰিছে যে তেওঁলোকৰ দুগৰাকী সদস্য গুৰুতৰ সামান্যভাৱে আহত হৈছে। কিন্তু প্ৰকৃতাৰ্থত কিমান আহত হৈছে বা নিহত হৈছে সেই কথা অস্পষ্ট। কিন্তু কথা হ'ল ক্ৰছ বৰ্ডাৰ যিটো এটেক, ক্ৰছ বৰ্ডাৰ যিটো অভিযান, সেই অভিযানটোত সফল হৈছে বুলি এই কাৰণতে ক'ব বিচাৰিম যে আলফাৰ কেম্পত গভীৰ জংঘলত আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ পৰা 30-35 কিলোমিটাৰ নিলগত থকা গভীৰ জংঘলত ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে আৰু ঠিক কেম্পটোত পৰিছে আৰু দুগৰাকী আহত হৈছে। এনেধৰণৰ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ কেম্প আছে ম্যানমাৰৰ ভূখণ্ডত, এইফালৰ পৰা যদি এনেদৰে ড্ৰোনেৰে আক্ৰমণ কৰি থকা যায়, তেতিয়াহ'লে তেওঁলোকৰ একে ঠাইতে থাকিব পৰা পৰিৱেশ ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহৰ নাথাকিব। আৰু এই গোটেই বিস্তৃত ব্যাখ্যাটো আমি আগবঢ়াই থাকিম, আৰু ইয়াৰ পাছতনো কি কি হ'ব এবাৰ আমি পুনৰ ক'ব বিচাৰিছোঁ। হয়, এনেদৰেই আচলতে আলফা স্বাধীনৰ কেম্পত ড্ৰোনেৰে আক্ৰমণ কৰা হৈছিল, যিটো ইতিমধ্যে আপোনালোকে দেখিলে যে আলফা স্বাধীনৰ ম্যানমাৰত থকা কেম্প এভাৰেষ্টত এই আক্ৰমণটো ড্ৰোনেৰে কৰা হৈছে বুলি পেলাই আলফা স্বাধীনে দাবী কৰিছে। কিন্তু ভাৰতীয় কোনো নিৰাপত্তা বাহিনী বা নিৰাপত্তা সংস্থাই এই নিশ্চিতি প্ৰদান কৰা নাই যে ম্যানমাৰৰ ভূখণ্ডত প্ৰৱেশ কৰি আলফা স্বাধীনৰ এভাৰেষ্ট কেম্পত, অৰ্থাৎ মনৰ সিটোপাৰে থকা নাগালেণ্ডৰ মন জিলাৰ সিটোপাৰে ম্যানমাৰত থকা আলফা স্বাধীনৰ কেম্পত আক্ৰমণ কৰাৰ কথাটো স্বীকাৰ কৰা নাই বা দাবী কৰা নাই, স্পষ্ট কৰা নাই। এতিয়া কথা হ'ল আলফা স্বাধীনৰ সেই এভাৰেষ্ট কেম্পটোত নয়ন মেধি আছিল, মেজৰ জেনেৰেল নয়ন মেধি সেই কেম্পটোতে আছে আৰু সেই কেম্পতে আছিল, আৰু সেই কেম্পত আক্ৰমণ কৰাৰ সময়ত নয়ন মেধি সেই কেম্পটোত আছিল নে নাই সেই কথা স্পষ্ট নহয়। কিন্তু এটা কথা ঠিক যে এইটো হ'ল প্ৰথমটো ভাৰতীয় সেনাবাহিনীৰ দ্বাৰা যি আলফাই দাবী কৰিছে, ভাৰতীয় নিৰাপত্তা সংস্থাসমূহে এতিয়ালৈকে এই বিষয়ক লৈ স্পষ্ট কৰা নাই। কিন্তু এটা কথা ঠিক, আলফাই যিহেতু দাবী কৰিছে সেয়াৰ পৰা এটা কথা স্পষ্ট যে ড্ৰোনেৰে আক্ৰমণ কৰিবলৈ সক্ষম হ'ব পাৰে, ভাৰতীয় দিশৰ পৰা আক্ৰমণ কৰা হৈছে বুলি কোৱা হৈছে। আৰু দুগৰাকী জোৱান, আলফা স্বাধীনৰ জোৱান, আলফা স্বাধীনৰ কেডাৰ তাত আহত হৈছে আৰু সেইসকলক ইতিমধ্যে বিশেষ স্থানলৈকে লৈ যোৱা হৈছে আৰু সেই দুগৰাকীক চিকিৎসা প্ৰদান কৰি থকা হৈছে বুলি তথ্য আহিছে। এই মুহূৰ্তত মই আগৰ যিসমূহ বালাকোটত যেনেদৰে আক্ৰমণ কৰিছিল, পাকিস্তানৰ বালাকোটত প্ৰৱেশ কৰি যি এয়াৰ ষ্ট্ৰাইক কৰা হৈছিল, যেনেদৰে ইছলামিক সশস্ত্ৰ সংগঠনসমূহৰ বিৰুদ্ধে তাত অভিযান চলোৱা হৈছিল, তাৰ পূৰ্বে আমাৰ ম্যানমাৰৰ মণিপুৰৰ ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলছোৱাতে সেই আন্তঃৰাষ্ট্ৰীয় সীমা অতিক্ৰম কৰি ভাৰতীয় সেনাবাহিনী পাৰাচুটাৰে তাত আক্ৰমণ কৰি NACNK আৰু KYKLৰ কেম্পত নিশাৰ ভাগতেই তাত আক্ৰমণ চলাবলৈ সক্ষম হৈছিল। সেই অভিযানৰ কথা সকলোৱে জানে, কেনেদৰে তাত আক্ৰমণ কৰি ভাৰতীয় মূলৰ NACNK আৰু KYKLৰ কেম্পত আক্ৰমণ কৰি বহুসংখ্যক নেতা কেডাৰক
আহত কৰিবলগীয়া আহত কৰিছিল বা তাত হত্যা কৰি থৈ উভতি আহিবলৈ সক্ষম হৈছিল সেই কাহিনী সকলোৱে অৱগত কিন্তু এতিয়া শেহতীয়াকৈ যুদ্ধ বিধ্বস্ত ম্যানমাৰৰ ভূখণ্ডত গৈ ড্ৰোনেৰে তাত আক্ৰমণ কৰিছে শাৰীৰিকভাৱে কোনো ইয়াত যোৱা নাই সেনাবাহিনী কোনো যোৱা নাই বা নিৰাপত্তা বাহিনীৰ লোক যোৱা নাই কিন্তু ড্ৰোনেৰে পৰিচালিত কৰা হৈছে আৰু ড্ৰোনেৰে পৰিচালিত কৰি আলফাৰ আটাইতকৈ ডাঙৰ কেম্প কেম্প এভাৰেষ্টত যোৱাকালি যি ঘটনা সংঘটিত কৰিল তিনিটা বোমা নিক্ষেপ কৰা হ'ল দুটা ফুটিল এটা নুফুটিল বিস্ফোৰণ নহ'ল ইয়াৰ ফলশ্ৰুতিত এইটো কথা স্পষ্ট যে এনেধৰণে ড্ৰোনেৰে আক্ৰমণ কৰি ম্যানমাৰৰ ভূখণ্ডত অৱস্থান গ্ৰহণ কৰি থকা ঘাটি ফাটি থকা ভাৰতীয় মূলৰ অন্যান্য সশস্ত্ৰ বিদ্ৰোহী সংগঠন NACN কেৰ কেম্প আছে তাত বা মণিপুৰৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ কেম্পো তাত আছে আলফা স্বাধীনৰ কেম্প আছে এতিয়া আলফা স্বাধীনৰ কেম্পত যেনেদৰে কেম্প এভাৰেষ্টত যেনেদৰে আক্ৰমণ কৰিল ড্ৰোনেৰে তেনেদৰে আন আন কেম্পসমূহত যিসমূহ বিভিন্ন বিদ্ৰোহী সংগঠন আছে সেইসমূহৰ কেম্পতো এনেদৰে অনুৰূপভাৱে ড্ৰোনেৰে আক্ৰমণ কৰিব পাৰে আৰু ইয়াতো এইটো কাৰ্য সম্ভৱ সেইটো প্ৰতিপন্ন হ'ল আৰু ইয়াৰ পিছত সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহ নিশ্চিতকৈ তেওঁলোক সাৱধান হ'ব লাগিব নহ'লে এনেধৰণৰ আক্ৰমণত তেওঁলোকে যিকোনো সময়ত যিকোনো মুহূৰ্তত এই আক্ৰমণৰ সন্মুখীন হৈ তেওঁলোকৰ নেতাকেডাৰসকল সমূহ হতাহত হ'ব যে লাগিব সেইটো ধুৰূপ ম্যানমাৰৰ বিভিন্ন খবৰ আমি জনাই থাকিম যুদ্ধ বিধ্বস্ত ম্যানমাৰত এনেধৰণৰ ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহ বিপদত পৰিছে বিগত সময়ছোৱাতো মণিপুৰ সীমান্তৱৰ্তী মৰে জিলাৰ সেই আভ্যন্তৰীণ গভীৰ জংঘলত মণিপুৰী বিদ্ৰোহী সংগঠনসমূহৰ ওপৰতো তাৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আৰু পিপুলছ ডিফেন্স ফৰ্চে তাত আক্ৰমণ কৰাৰ কথা ইতিমধ্যে আপোনালোক অৱগত আজি এই খবৰটো আটাইতকৈ ডাঙৰ কিয়নো ম্যানমাৰ ভূখণ্ডত থকা সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ এটা ডাঙৰ কেম্পত এই আক্ৰমণটো সংঘটিত হ'ল দুজন আহত হৈছে আৰু গৰিষ্ঠ সংখ্যক নেতা কেডাৰ তাৰপৰা পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে ম্যানমাৰত সংঘটিত এই ধাৰাবাহিক ঘটনা প্ৰৱাহৰ ওপৰত আমাৰ হাতত যেতিয়াই তথ্য আহিব তেতিয়াই আপোনালোকৰ সন্মুখত আমি দাঙি ধৰিম সকলো তথ্য এতিয়ালৈ ইমানেই নমস্কাৰ।